আসাম ডাইরেক্ট রিক্রুটমেন্ট গেট ফর মৌখিক পরীক্ষা বা ভাইবা পরীক্ষার বাবে যদি আপনালোকে প্রস্তুতি চলাই আছে তেনেহলে আজি মোৰ এই ভিডিওটো আপনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ। কিয়নো আপনালোকলৈ লৈ আহিছোঁ ভালেকেইটা প্ৰশ্ন, আপনালোকে এই প্ৰশ্নকেইটা জানিলে হয়তো বহুতখিনি উপকৃত হ'ব বুলি মই ভাবিছোঁ। হয় আপোনালোকে ভিডিওটো থাম্বনেইলৰ টাইটেল দেখি নিশ্চয় সকলোৱে গমেই পাই আছে। আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছিলে যে মিছন বসুন্ধৰা 2.0 ওপৰত কেইটামান প্ৰশ্ন আৰু লগতে অৰুণোদয় আঁচনি বা আমি এতিয়া বৰ্তমান কি হৈ আছে, ফুটবল ফাইনেল খেল হৈ গ'ল ৱৰ্ল্ড কাপ, তাৰ বিষয়ৰ ওপৰত কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে তাৰ বিষয়ৰ ওপৰত এটা ভিডিঅ' বনাবলৈ আপোনালোকে কমেণ্ট কৰি কৈ আছিলে। চ' সেইবাবে লৈছোঁ আপোনালোকলৈ এইখিনি ভিডিঅ'। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো আপোনালোকে চালে হয়তো অলপ হ'লেও উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। যদি চাই ভাল পায় আপোনালোকে চেনেলটোলৈ যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। তো আৰু ভিডিঅ' এনেধৰণৰ মই ভিডিঅ' বনাইছিলোঁ গেট ফৰ ভাইবাৰ বাবে, আপোনালোকে যদি সেইকেইটা ভিডিঅ' চোৱা নাই আজি মোৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত ভালদৰে সকলোবোৰ লিংক দি দিম, আপোনালোকে চাওঁ বুলি ক'লে চাব পাৰিব। পাৰিলে আপোনালোকে ইনষ্টাগ্ৰাম মোক যদি আপোনালোকে কিবা সুধিম বুলি ভাবে পোনপটীয়াকৈ তাতো সুধিব পাৰিব, লগতে ফ'ল' কৰি দিলে ফ'ল' কৰি দিম বুলি ক'ব পাৰিব, আপোনালোকে ফ'ল' কৰি দিব পাৰিব। চ' প্ৰশ্নবোৰনো কেনেকুৱা ধৰণৰ হয় আৰু কি হয় আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকক। আৰু আপোনালোকক মই আগতে কৈছোঁ যে আজিও ক'ব বিচাৰিছোঁ যে ভাইভাত আপোনালোকৰ নিৰ্দিষ্ট এইটোৱে প্ৰশ্ন আহিব বুলি আপুনি কোনেও ক'ব নোৱাৰে, মই সেইবাবে কৈছোঁ বাৰে বাৰে। কিন্তু আপোনালোকে এনেধৰণৰ প্ৰশ্নবিলাক চাই যোৱাটো আপোনালোকৰ বাবে বহুতখিনি সুবিধাজনক হ'ব বা আপোনালোকৰ বাবে ভাল হ'ব বুলি মই ভাবিছোঁ। সেইবাবেহে প্ৰশ্নবিলাক লৈ আহিছোঁ। আপোনালোকে প্ৰশ্নটো এফালৰ পৰা চাই যাওক, প্ৰশ্নখিনি কেনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকলৈ লৈ আহিছোঁ, আপোনালোকে ভালদৰে শুনি যাব বা মন দি যাব। এক নম্বৰতে লৈছোঁ আপোনালোকে যিহেতু কমেণ্ট কৰি কৈ আছিলে মিছন বসুন্ধৰা 2.0 ওপৰত কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে বা কেনেধৰণৰ প্ৰশ্ন আহিলে বা কি হ'ব বা তেনেকুৱা ধৰণৰ কথা, প্ৰথম প্ৰশ্নটো লৈছোঁ মিছন বসুন্ধৰা 2.0 অধীনৰ সেৱাসমূহ কি কি। মিছন বসুন্ধৰা 2.0 অধীনৰ সেৱাসমূহ কি কি, সেইটো এটা প্ৰশ্ন আপোনালোকক আহিব পাৰে, সেইটো এটা কৰি দিলোঁ আপোনালোকক। দুই নম্বৰতে মই লৈ আহিছোঁ মিছন বসুন্ধৰা 2.0 মানে কি, দুই নম্বৰ প্ৰশ্নটো তেনেধৰণে আপোনালোকৰ আহিব পাৰে। আৰু তিনি নম্বৰতে লৈ আহিছোঁ যে অসমৰ সকলো জিলাতে মিছন বসুন্ধৰা ৰূপায়ণ হৈছেনে, যিটো মিছন বসুন্ধৰা আঁচনি সেইখন ৰূপায়ণ হৈছেনে সকলো জিলাতে, তেনেধৰণেও আপোনালোকক সুধিব পাৰে। যদি আপোনালোকে ভাবিছে যেন ইয়াৰ ওপৰত প্ৰশ্ন আহে তেনেহ'লে কেনেকুৱা ধৰণৰ আহিব, মই সেইকাৰণে আপোনালোকৰ বাবে এইখিনি প্ৰশ্ন লৈ আহিছোঁ কেনেকুৱা ধৰণৰ সুধিব পাৰে। তো আপোনালোকক সুধিব পাৰে অসমৰ সকলো জিলাতে মিছন বসুন্ধৰা ৰূপায়ণ কৰা হৈছেনে, ঠিক তেনেকুৱা ধৰণৰ কথা। তিনি নম্বৰটো প্ৰশ্ন হৈ গ'ল আমাৰ। চাৰি নম্বৰলৈ লৈ আহিছোঁ এক চনা পট্টা পট্টাদাৰৰ ভূমি হস্তান্তৰ হয়নে, তেনেকুৱা ধৰণৰ আপোনালোক প্ৰশ্ন সুধিব পাৰে। তো আপোনালোকে সেইখিনি প্ৰশ্ন ভালদৰে চাই যাব, আপোনালোকে সাজু কৰি ল'ব আপোনালোকৰ ভাইভাৰ বাবে। আৰু পাঁচ নম্বৰতে লৈ আহিছোঁ যে মই আপোনালোকৰ বাবে ই খাজানা সেৱা কি, মানে সেইটো এটা হৈছে মিছন বসুন্ধৰাৰ এটা ভিতৰৰে এটা ই খাজানা সেৱা কি, মানে তেনেকুৱা ধৰণৰ কথা মিছন বসুন্ধৰাৰ ভিতৰতে পৰে, সেইটো আপোনালোকে ভালদৰে জানি যাব ই খাজানা মানে কি। তো সেইটো এটা কথা, আমাৰ যিটো মিছন বসুন্ধৰা 2.0 সেৱাসমূহ সেইখিনিৰ পৰা প্ৰশ্নখিনি আপোনালোকক মই সেইখিনি ক'লোঁ, মিছন বসুন্ধৰা 2.0 সেইখিনিলৈকে আছিলে মিছন বসুন্ধৰা। এতিয়া লৈ আহিছোঁ মই অৰুণোদয় আঁচনি প্ৰশ্ন কেনেধৰণৰ সুধিব পাৰে। এতিয়া অৰুণোদয় আঁচনি কেতিয়া আৰম্ভ কৰা হৈছিল সেইটো আপোনালোকক সুধিব পাৰে, কেতিয়া আৰম্ভ কৰা হৈছিল বুলি, তেতিয়া আপোনালোকে সেইখিনি আপোনালোকে ভালদৰে চাই যাব। আৰু লৈ আহিছোঁ যে অৰুণোদয় আঁচনি বুলিলে কি যাওঁ কি বুজা, মানে এইখিনি কাৰ কাৰণে বিশেষকৈ আঁচনিখন ৰূপায়ণ কৰা হৈছে বা কেনেকুৱা ধৰণৰ বা বুলিলে কি বুজা, তেনেকুৱা ধৰণৰ আপোনাক সুধিব পাৰে। আৰু এইখিনিৰে হৈ গ'ল আমাৰ অৰুণোদয় আঁচনিৰ বিষয়ে। আৰু আপোনালোকৰ বাবে লৈ আহিছোঁ যেন এতিয়া বৰ্তমান কি চলি আছিলে আমাৰ ফিফা ৱৰ্ল্ড কাপ, তো তাৰ ধৰণৰ আপোনালোকৰ তাৰ লগত জড়িত হৈ কেইটামান আপোনালোকক প্ৰশ্ন কেনেধৰণে সুধিলে বা সুধিব পাৰে আপোনালোকলৈ লৈ আহিছোঁ, এইখিনি প্ৰশ্ন আপোনালোকে জানি যাব। কিন্তু আপোনালোকৰ এনেকুৱা ধৰণৰ হয় যে এতিয়া আমাৰ এইকেইদিনতে হৈ গৈছে, আমাৰ এনেকুৱা লাগে যেন আমি এইটো প্ৰশ্ন সুধিলে পাৰিম বা এইটো সুধিলে পাৰিম, কিন্তু যেতিয়া কোনোবাই দুই চাৰিজন মানে লগ লাগি পিনি প্ৰশ্নটো ঘপককৈ সোধা যায় বা এইটো কৰা যায় কোন আছিলে বুলি, কিন্তু তেতিয়া থতমত লাগি যায়, এইটো পাহৰি থকা যায় যিটো সহজেই প্ৰশ্ন আছিলে বা আমি সহজে পাৰিম বুলি ভাবিছিলোঁ। চ' সেইবাবে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আপোনালোকলৈ সেই ফিফা ৱৰ্ল্ড কাপৰ ওপৰত নিৰ্ভৰ কৰি পিনি মই কেইটামান প্ৰশ্ন লৈ আহিছোঁ। চ' আপোনালোকে প্ৰশ্নকেইটা কেনেকুৱা ধৰণৰ হয় আপোনালোকে ভালদৰে শুনক। ফিফা বিশ্বকাপ কভাৰ কৰা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মহিলা সাংবাদিকগৰাকীৰ নাম কি, সেইটো আপোনালোকে ভালদৰে মন কৰি যাব। ফিফা বিশ্বকাপ কভাৰ কৰা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মহিলা সাংবাদিকগৰাকীৰ নাম কি, আপোনালোকৰ হয়তো সুধোৱা সম্ভাৱনা 100% মানে সম্ভাৱনা আছে এইটো সুধিব পাৰে আপোনালোকে। তো ফিফা বিশ্বকাপ নেক্সট প্ৰশ্নটো লৈছোঁ, ফিফা বিশ্বকাপ 2022 ফাইনেল খেলখন, মানে ফাইনেল খেলখন য'ত হৈছিলে সেই ষ্টেডিয়ামখনৰ নাম কি আছিলে, ফাইনেল খেলখন য'ত হৈছিলে তাৰ সেই ষ্টেডিয়ামখনৰ নাম কি আছিলে, বাকী কোন জিকিছিলে কোন নাহে সেইটো বাৰু সহজে পাৰিবই, কিন্তু ষ্টেডিয়ামখনৰ নাম কি সেইটো আপোনালোকক সুধিব পাৰে।
তো নেক্সট প্রশ্নটো লৈ আহিছো যেন আপোনালোকে 2022 চনৰ ফিফা ওয়ার্ল্ড কাপত বেছি গল দিয়া খেলুৱৈজনৰ নাম কি, আটাইতকৈ সৰ্বাধিক গল দিয়া খেলুৱৈজনৰ নাম কি, কোনে বেছিকৈ দিছিলে গল, তো সেইটো আপোনালোকে নামটো মনত ৰাখি যাব। আপোনালোকে সেইটো জানি গ'লে আপোনালোকৰ বাবে বহুতো সুবিধাজনক হ'ব বুলি মই আশা কৰিছোঁ। সো সেইটো হৈ গ'ল আমাৰ নেক্সট প্ৰশ্নটো লৈ আহিছো। 2022 চনৰ যিজনে আটাইতকৈ বেছি সৰ্বাধিক গল দিছিলে সেই গল দিয়া খেলুৱৈজন কোন দেশৰ আছিল, সেইটো আপোনালোকে মনত ৰাখি যোৱাটো আপোনালোকৰ বাবে বহুতখিনি উপকাৰ হ'ব বুলি মই ভাবিছোঁ। তো এইখিনিয়ে আনিছিলোঁ আপোনালোকলৈ প্ৰশ্ন, আপোনালোকে কেনেধৰণে পালে আপোনালোকে জনাব, আপোনালোকে কমেণ্ট কৰি, আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে আপোনালোকে সুন্দৰ কমেণ্ট এটা কৰি জনাব, আৰু যদি কিবা এটা জানিলে আপোনালোকে কিবা এটা বা আপোনালোকে বুজিব পাৰিল বুলি ভাবে তেনেহ'লে চেনেলটোলৈ যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। আৰু এটা আগতেও কৈ আহিছোঁ যেন আজিও কম যেন আপোনালোকে যেনেকুৱা ধৰণৰ আপোনালোকে যিকে প্ৰশ্ন নাচাওক বা যিয়ে নাচাওক কিন্তু আপোনাৰ ভাইভাত আপোনাৰ কনফিডেঞ্চ লাগিব, প্ৰেজেণ্টেশ্যন ভাল লাগিব, গ্ৰুমিং ভাল লাগিব, আপোনাৰ আপোনাৰ হবি ভালদৰে কওঁতে আপোনালোকে প্ৰশ্নটো উত্তৰ দিব লাগিব, আপোনাৰ কনফিডেঞ্চ লাগিব, আপোনাৰ কমিউনিকেশ্যন স্কিল ভাল লাগিব, সেইখিনি সকলোখিনি মিলাইহে আপোনাৰ ভাইভাটো আপোনাৰ ভাল হ'ব। আপুনি অকল প্ৰশ্নটো দিব পাৰিলে নহ'ব, আপোনাৰ কনফিডেঞ্চো চাব, কমিউনিকেশ্যন স্কিল চাব, সকলোখিনি চাব। চ' আমিও সেইটো আশা কৰিছোঁ যেন আপোনালোকৰ সেইখিনি সকলোখিনি থাকক, কাৰণ কেলৈ যিহেতু ইমানখিনি কষ্ট কৰি আপোনালোকে লিখিত পৰীক্ষা পাছ কৰিছে আপোনালোকৰ ভাইভাখিনি ভাল হওক, আমিও সেইটোৱে কামনা কৰোঁ। তো সেয়ে আপোনালোকে ভাল হ'ব বুলি আশা কৰিছোঁ, ভালদৰে প্ৰস্তুতি চলাই থাকক আপোনালোকে। আৰু এনেধৰণৰ ভিডিঅ' লাগে যদি আপোনালোকে সুন্দৰকৈ কমেণ্ট এটা কৰিব বুলি মই আকৌ কৈছোঁ। আজিলৈ ইমানে, কাইলৈ নতুন ভিডিঅ' লগ পোৱা আশাৰে, বাই বাই।